এয়া দেখিছে আমি তিনিখন ৰিহা দেখুৱাইছোঁ আপোনালোকক। এই তিনিখনৰ মাজতে আমি বাছি লৈছোঁ এই ৰঙাখন, দেখিছে আপোনালোকে। এই ৰঙাখন খুব ধুনীয়া ৰিহা আৰু এইবিলাকতে আমি দহি বাতিম, দেখিছে। ৰিহাখন দহি বাতিবলৈ আমাৰ কেইটামান বস্তু প্ৰয়োজন হ'ব। সেই বস্তুকেইটা হৈছে এখন বহি, এখন দেখিছে, এখন এনেধৰণৰ বহি ল'লেই হ'ব। আৰু কেইটামান ডলি সূতাৰ প্ৰয়োজন হ'ব, ডলি সূতা, এয়া দেখিছে। এই ৰঙাখনৰ বাবে আমি ৰঙাটো লৈছোঁ আৰু গোল্ডেন কালাৰৰ বাবে গোল্ডেনটো লৈছোঁ। লগতে আমাৰ প্ৰয়োজন হ'ব কেঁচি এখন, এখন দেখিছে। এইকেইটা বস্তু আমাৰ প্ৰয়োজন হ'ব। আপুনি এই সূতাডাল এইদৰে বহীখনত এনেদৰে 40 বাৰ মেৰিয়াই ল'ব। 40 বাৰ মেৰিয়াই ল'ব। এইদৰে মেৰিওৱাৰ পাছত কেঁচি এখনেৰে কাটি দিব। এয়া আমি কাটি ল'লোঁ। ৰেড কালাৰ সূতাটো লৈছোঁ। এই ৰেড কালাৰ সূতাটো দি আকৌ আমি একেধৰণে 40 বাৰ এইদৰে মেৰিয়াই লৈছোঁ। এয়া দেখিছে, 40 বাৰ আমি এনেধৰণে মেৰিয়াই লওঁ। এয়া মেৰিয়াই হৈ যোৱা পাছত আমি কেঁচিখনেদি এইটো কাটি ল'ম। এয়া দেখিছে, সূতাডাল কাটি ল'লোঁ আমি। দুইখিনি সূতা আমি মিক্স কৰি লৈ এনেদৰে গাঁঠি মাৰিম। ইয়াত আমি 3টা বা 4টা গাঁঠি মাৰি ল'ম। ভালদৰে টানকৈ মাৰি ল'ব লাগিব, নহ'লে সূতাডাল খুলি যোৱাৰো চান্স থাকে। সেইবাবে আমি ভালদৰে গাঁঠিটো মাৰি লৈছোঁ। তাৰ পাছত পুনৰ এই ডলি সূতাকেইডাল ছাইডত থৈ লৈছোঁ। থৈ পেলাই এই বস্তুখিনি আমি ফণিৰে এখনেৰে ফণিয়াই ল'ম। দেখিছে, আমি এইদৰে ফণিয়াই লৈছোঁ। তাৰপাছত দুভাগ কৰিম। দেখিছে, আমি এইদৰে দুভাগ কৰি লৈছোঁ। এইদৰে দুভাগ কৰি আমি মেৰিয়াই দিম। দেখিছে কিদৰে মেৰিয়াইছোঁ। এইদৰে আমি মেৰুৱা হোৱা পাছত আমি এইদৰে গাঁঠি মাৰিম। আমি গাঁঠি মাৰি লৈছোঁ। গাঁঠি মাৰিলোঁ এইদৰে। তেনেকৈ আমি গোটেইখিনি এইদৰে গাঁঠি মাৰিব লাগিব। এইদৰে গাঁঠিখিনি মাৰি লোৱাৰ পিছত মই আপোনাক পুনৰবাৰ দেখাইছোঁ কিদৰে মই গাঁঠিটো মাৰিছোঁ। প্ৰথমতে আপুনি এইদৰে ৰছীখিনি দুভাগ কৰিব, তাৰপিছত আকৌ দুভাগ কৰিব, এইদৰে মেৰিয়াই ল'ব। আপোনালোকে বুজি পাইছে, কেমেৰাটো অলপ ওচৰলৈ লৈ যাম। এইদৰে মই দুভাগ কৰি লৈছোঁ, 4ভাগ কৰি লৈছোঁ। বেছি টাইটকৈ গাঁঠি নামাৰিব, নহ'লে চাদৰখন কোচ খাই যাব। এয়া চাওক, এইদৰে মই গাঁঠিখিনি মাৰি লৈছোঁ। সেই গাইজ, আপোনালোকে ভাবিছে মই কেঁচিখন কিয় এইদৰে থৈ লৈছোঁ? কাৰণ কেঁচিখন এইটো কাৰণে থৈছোঁ, এইটো টান মাৰি ধৰিছে, নহ'লে এনেকৈ যদি কেঁচিখন এনেকৈ গুচি আহে, সেইবাবে মই কেঁচিখন থৈ লৈছোঁ। তাৰপাছত এটা মই কৰি ল'লোঁ, আপোনালোকক এতিয়া মই আৰু কৰি দেখাইছোঁ। এটা ৰছীটো দুভাগ কৰিব, মাজত এই থোপাটো থ'ব, তাৰপিছত আপুনি এটা গাঁঠি মাৰিব। একেবাৰে ইজি হয়। আপোনালোকে কিবা যদি বুজি নাই পোৱা তেতিয়াহ'লে মোক কমেণ্ট বক্সত ক'ব পাৰে। এইদৰে
কমপ্লিট কৰি দিলো যেটো আপোনালোকক দেখাই দিলে বহুত টাইম লাগিব হেবাৰ মই লিখনি কৰি ললো আপোনালোকে এইদৰে কৰিব আৰু আপোনালোকৰ ৰিহাখন সজাই দিব পাৰে যদি কিবা বুজি নাই পোৱা আপোনালোকে মোক কমেন্ট বক্সত বুজিব আৰু যদি ভাল লাগিলে ভিডিওটো এটা লাইক আৰু এটা কমেন্ট আৰু এণ্ড প্লিজ আপোনালোকে আপোনালোকৰ পৰিয়ালৰ বা আপোনাৰ ফ্ৰেণ্ডছক আপুনি ভিডিওটো শ্বেয়ার কৰিব আৰু যদি মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব নাই কৰা তেতিয়াহলে সাবস্ক্রাইব কৰি দিব থ্যাংক ইউ